Ya, mur ma sondika solia. Ya, ada udah, progres solia. নাটক মই দুখন চালো, বিৰাট ভাল লাগিলে। ইয়াৰ পিছত পেণ্ডেল ক'ত হ'ব? আমাৰ শিৱাজাৰতো আছে বাৰু, আৰু নেক্সট আলোচকাৰ আছে, কিন্তু আজিৰ পিছত ক'ত হ'ব? আজিৰ পিছত আমি যাম সৰভোগ এক্সেক্টলি নহয়, কিবা কমাৰগাঁও যাম, তাৰপৰা আকৌ এইফালে আহিম। আৰু উজনি ফালে কেতিয়াৰ পৰা গৈ আছে? উজনি ফালে আমি যাম ফেব্ৰুৱাৰীৰ শেষৰ ফালে, মধ্য অসমত যাম এতিয়া ফেব্ৰুৱাৰীৰ আৰম্ভণিতে। নগাঁও মৰিগাঁও মোটামুটি তেজপুৰটো চাগে হ'ব, তাৰপিছতে গোলাঘাট চোলাঘাট পামগৈ একেবাৰে ফেব্ৰুৱাৰী শেষৰ ফালে। মাজতে এটা খেলি মেলি হ'ল বাৰু, তাৰপিছত কিমান দিনত এখন নাটক উলিওৱা? বাপৰে, এখন যুদ্ধ ৰণাংগিনী আধা আমি উলিয়াইছোঁ এসপ্তাহত।
মোটামুটি নাটকখন এখন নাটক রিহার্সাল করে পেলায় উলিয়াওতে আমার মোটামুটি 15 দিনমান লাগে, মানে দেড় মাস যেটা রিহার্সাল আমি করো। মিউজিক করতে মোটামুটি আমার 7 দিনমান লাগে এখন নাটকত। রণাঙ্গিনী রাধাত দুদিনত মিউজিক করেছো গোটে নাটকখন। তারপরে এটা অবশ্যই ভাল হল, আমার সেটিংসখিনি আমি একদম একেই রাখিছো। নাটকখন লবিতার যে ধরনের সেটিংস আসলে সেটিংসর স্টাইলটো একটাই রাখি, সেখানে আমার সেটু সমস্যা নহল, কারণ সেটু চেঞ্জ করবলে গেলে বহুত সময়ের প্রয়োজন হব। তারপরে ক্যারেক্টারখিনি বেলেগ হয়ে গেল, ডায়লগখিনি মুখস্থ করা তো ডাঙর উঠানো, মানে চলি থাকা অবস্থা রিহার্সেল সময় এটা মানুহৰ হেৰি থাকে, মানে রিহার্সেলটো রিহার্সেলৰ নিচিনা হয়তো তেতিয়া এটা বেলেগ এটা শক্তি থাকে, কিন্তু যে ওলাই যোৱাৰ পিছতে আকৌ নতুনকৈ ডায়লগ মুখস্থ করাটো তো মানে হেৰি নিচিনা হৈ যায়। তথাপিও বহুত কষ্ট কৰিলে গোটেইখিনি মানুহে, গোটেই টিমে কষ্ট কৰিছে। তাৰপিছত কাৰণ নাটকখন ইতিমধ্যে ওলাই গৈছিলে তো থিয়েটাৰখন ওলাই যোৱাৰ পিছত বেছি কষ্ট হয় আৰু। তেতিয়া দুটাটা শ্ব' কৰি থাকোঁ আমি, দুটাটা শ্ব' কৰি পেলাই আকৌ ডেৰটামানৰ পৰা ৰিহাৰ্চেল কৰোঁ, ৰাতিপুৱা 7টা লাগে পোহৰ হৈ যায়। তাৰপিছতে সেয়া আৰু আকৌ তাৰ পিছদিনা আকৌ দুটা শ্ব' আকৌ ৰিহাৰ্চেল, মানে গোটেই টিমে আপোনাক ছাপোৰ্ট কৰিছে। সাংঘাতিক সাংঘাতিক গোটেই সব এ টু জেড, মানে মিউজিকৰ হওক, এক্টিঙৰ হওক, ছেটিংছৰ পৰা তাহাঁতিও মানে চাই থাকিবলগীয়া হৈছিলোঁ, তাহাঁতৰ মেনেজমেণ্টৰ গোটেই মানুহখিনি আৰু আৰু চবৰে কাৰণে ডাঙৰ চেলেঞ্জ হ'লতো। এতিয়া মানে এটা ফালৰ পৰা চাবলৈ গ'লে মানে অকণমান এনেকুৱাও হৈছিলে যে নাটকখন, এই 3খন নাটক যিহেতু এখন থিয়েটাৰত চলি থাকে, এখন নাটক ঘপককৈ নাইকিয়া কৰি দিবা দিয়া বুলি কোৱাটো ক'বলৈ সহজ, কিন্তু নাইকিয়া কৰি দিলে কেনেকুৱা ধৰণৰ এটা সমস্যা হ'ব সেইখিনি জড়িত থকা মানুহখিনিয়ে গম পায়। গতিকে সেইটো চবৰ কাৰণে ধাৰণা হ'ল নহয়, মাজত বন্ধ হৈছে চলি গ'ল তেনেকৈ। নাই নাই, আমাৰ হেৰি পেণ্ডেলবোৰ চলি আছে, তেতিয়া ভাগ্যক্ৰমে তাৰমানে আমি দুদিনীয়া পেণ্ডেল কেইটামান পালোঁ, আৰু 2 নম্বৰ এখন বা 2খন কমিটিয়ে আমাক সেইটো সহায় কৰিলে, যিহেতু নাটক ৰাছলিখন খুব হিট হৈ আছিল, এতিয়াও চলি থাকে। সেই 3 নম্বৰ নিশা আমি আকৌ নাটকৰ ছোৱালীখনে ৰিপিট কৰিছিলোঁ, বিজনেছ কৰিলোঁ তেনেকৈ আমি। গতিকে সেই তেনেধৰণে কিছু এখন এখন বা দুখন এটা পেনেলত আমাৰ হেৰি কৰিলোঁ, মানে দুদিনীয়া পেনেল কাৰণে আমাৰ বাছি গ'লোঁ, এটা পেনেলত আমাৰ ৰিপিট কৰোঁ এখন নাটকৰ ছোৱালীখন। তাৰপিছৰ পেনেলৰ পৰা আমি উঠিয়ে দিলোঁ আৰু ষ্টেজত ডাইৰেক্টলি। প্ৰযোজিকাৰ দায়িত্বটো আছে আৰু মূল অভিনেত্ৰীৰ দায়িত্বটো আছে, দুটা কেনেকৈ চম্ভালি আছে? এই আচলতে হেৰি হয়, বেছি ভাবিলে টান টান লাগিব, বেছি ভাবিলে বহুত টান আৰু বহুত বস্তু বা এইটো পাৰিম নে নোৱাৰিম নে ভাবিব নালাগে, নিজৰ কামখিনি সময়মতে কৰি গৈ থাকিব লাগে। নাটকৰ সময় নাটক কৰোঁ, বাকী যিখিনি মানে প্লেনিং প্ৰিপাৰেশ্যন লাগে এনেও মই প্লেন কৰাত খুব ভাল মানুহজনী, চব বস্তু ইন টাইম ব্ৰেইনটো খেলিয়ে থাকে কি কৰিম কি নকৰিম। আৰু আৰম্ভণিৰ পৰা যেতিয়া অলপ চিজিলকে কামবোৰ কৰা যায় তেতিয়া মাজত ধৰি পেলাই সমস্যা নহয়গে, ৰিহাৰ্চেলৰ সময়ৰ পৰা বা আগতেই মানে নাটকখন মানে হেৰি ৰিহাৰ্চেলৰ আগৰ পৰাই গোটেই প্লেনিংখিনি যেতিয়া কৰি লোৱা যায় তেতিয়া তাৰপিছত আৰু সেই ৰিহাৰ্চেলৰ সময়তো সমস্যা নহয়। খালি কেতিয়াবা এনেকুৱা ধৰণৰ এটা প্ৰব্লেম নোহোৱা নহয় নাটকত যে মই হেক্টিকলি ষ্টেজতে থাকোঁ, ষ্টেজত থাকিলে কেতিয়াবা কিবা ঘপককৈ সমস্যা হ'লে সেইটোৱে আকৌ মনটো চলাবলগীয়া হয়। ছাপ'জ এক্টিং কৰি আছোঁ, সেই কষ্টিউম চেঞ্জ কৰাৰ সময়ত আহিব কোনোবা এটা আহিব ক'লে বাইদেউ মুখটো মুখ হৈছে, তেতিয়া সেই ব্ৰেইনটোৰ অকণমান এটা হেৰি হয়, কনজেশ্যন এটা হয়, তাতে চলি যায়গৈ। আৰু মোৰ মানুহখিনি বৰ ভাল, যিখিনি মানুহৰ লগত আছে সেইখিনি খুব আন্তৰিকতাৰে কাম কৰে, সেইটোৰ কাৰণে চলি গৈছে আৰু। ঠাণ্ডা ইফালে, ঠাণ্ডাত চবৰে গা বেয়া, কাহ জ্বৰ চবৰে আমাৰো হৈ আছে, তাৰ মাজতে এনেকে ভাল লাগিল, আপুনিও আহিলে খুব ভাল লাগিল, আদি ভাল লাগিল, থ্যাংক ইউ আহিলে, বিয়াত ধুনীয়া লাগিলে। আৰু এতিয়া বিদায় পৰব, বিদায় পৰব, এতিয়া যাব কলৈ? এতিয়া আমি যাম মাদাকাটা, মানে আপোনাৰ কেম্পাছলৈকে, আৰু মানে কেম্পলৈকে এতিয়া যাব। তো অকণমান মই আমাৰ গাঁৱৰ ৰাস্তা না, অকণমান খেলি মেলি যাব পাৰি ৰাতি, গতিকে মেইন ৰাস্তাটো দেখাই থৈ মই গুচি আহিম। ঠিক আছে, ভঁৰালটো চাইছে ভাল লাগিছেনে? দেউতাৰ কনচেপ্ট এইটো, নাথাকে নাথাকে নাথাকে, এতিয়া গাড়ীত উঠক আৰু মই আগবঢ়াই থৈ আহোগৈ। এতিয়া বিদায় দিলোঁ, ঐ ভাই কেনে ঠাণ্ডা লাগছে, বেলেগ ভাৱ বাই হৈ গৈছে মুখেদি, জৌ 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 হ'লো, বহুত কষ্ট কৰি আহিল। খালি এটা বস্তু কৈ থাকোঁ, আমাৰ যি এই যি ৰাস্তাত ঠিকাদাৰবিলাকে যে পানী পাইপ বহিছে,
ঠিকারা গিলাকে কিন্তু বহুত বেয়া কাম কৰিছে ম কলু আকো কবা দিব বেয়াকে ধৰিম 10 কিলোমিটাৰ ৰাস্তা কাৰণে 10 কিলোমিটাৰ ঘূৰিব লাগা হৈছে কি কৈছি পানী পাইপ গিলা যে পুচি মাটি গিলা নপতাকে গাতা গিলা উলিয়াই থৈ গৈছে সেই গাতা কোনবা পৰি কোনবা দিনা মৰবো হেলা বেয়া কথা ঠিক আছে বহবাই লাগিব পানী পাইপটো বহোৱাৰ পিছত সেই মাটিত মাটিত গিয়া ফিল আপ কৰি থৈ জানো সেই গাতাটো গাতা গাতা হৈ আছে মই গাতাৰে হামৰব নেক্সট ভিডিঅ' এটা আহি আছে আৰু কোন ঠিকাৰ আহি আৰু মই কৈ আছো